নমস্কাৰ আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী শ্বেয়াৰ বজাৰৰ বৃহৎ পতন ভাৰতীয় শ্বেয়াৰ বজাৰত অভিলেখ পতন ঘটিছে সোমবাৰে শ্বেয়াৰ বজাৰৰ সূচাংক আৰম্ভ হৈছে দীঘলীয়া ৰঙা কেণ্ডেলেৰে অভিলেখ গঢ়ি নিৰ্বাচনৰ ফলাফল ঘোষণাত দিনটোতকৈও হ্ৰাস পাইছে ভাৰতীয় শ্বেয়াৰৰ বজাৰৰ সূচাংক বম্বে ষ্টক এক্সেঞ্জৰ সূচাংশ চেন্সেক্স দুহেজাৰ ছশ পইণ্টৰো অধিক পতনেৰে অভিলেখ ৰচিছে একেদৰে দুই জুলাইৰ পাছত সৰ্বাধিক পতন ঘটি নিফটি চৌব্বিছ হাজাৰৰ ঘৰৰ তললৈ নামিছে তেইছ হাজাৰ নখৰ ঘৰত উঠা নমা কৰিছে নিফটিৰ সুশাংকই একে সময়তে ভাৰতীয় টকাৰ মূল্য আমেৰিকান ডলাৰৰ তুলনাত সৰ্বকালৰ ন্যূনতম তিৰাশী দশমিক আঠলৈ হ্ৰাস পাইছে বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতনৰ আশংকাতে ভাৰতীয় শ্বেয়াৰ বজাৰৰো পতন ঘটিছে মূলতঃ আমেৰিকাৰ অৰ্থনীতিৰ পতনৰ আশংকাতে বিশ্বৰ শ্বেয়াৰৰ শ্বেয়াৰ বজাৰৰ পতন ঘটিছে আমেৰিকাত নিয়োগৰ সুযোগ হ্ৰাস তথা নিবনুৱাৰ সংখ্যা চাৰি দশমিক তিনি শতাংশ বৃদ্ধিয়ে আমেৰিকাৰ অৰ্থনীতিলৈ নেতিবাচক প্ৰৱেশ ভাৱ আনিছে আৰু যাৰ প্ৰভাৱ সমগ্ৰ বিশ্বৰ শ্বেয়াৰ বজাৰতে পৰিছে একে সময়তেই মধ্যপ্ৰেচত সৃষ্টি হোৱা ভূ ৰাজনৈতিক অস্থিৰতায়ো শ্বেয়াৰ বজাৰৰ সূচাংকত প্ৰভাৱ পেলাইছে জাপানৰ শ্বেয়াৰ বজাৰৰ পতনেও ভাৰতৰ শ্বেয়াৰ বজাৰৰ পতনৰ অন্যতম কাৰণ হিচাপে চিহ্নিত হৈছে জাপানৰ শ্বেয়াৰ বজাৰ নিকেই সোমবাৰৰ পুৱা চাৰি শতাংশ পতনেৰে আৰম্ভ হয় ভাৰততকৈ কিছু সময় আগতে আৰম্ভ হোৱা জাপান ছিংগাপুৰৰ শ্বেয়াৰৰ বজাৰৰ পতনে ভাৰতীয় বজাৰতো আৰম্ভণিতে নেতিবাচক প্ৰভাৱ পেলায় একেদৰে ভাৰতীয় শ্বেয়াৰ বজাৰত অভাৰ ভেলু হৈ থকা প্ৰতিৰক্ষা ৰেলৱে এই ছেক্টৰসমূহৰ বিভিন্ন শ্বেয়াৰৰো এতিয়া চেলিং প্ৰেছাৰ আহিছে মূলতঃ ভাৰতীয় বজাৰত প্ৰভুত্ব খটোৱা মিড কেপ আৰু স্মল কেপ উদ্যোগেও আজিৰ বজাৰত নেতিবাচক প্ৰভাৱ পেলাইছে ভাৰতীয় শ্বেয়াৰ বজাৰত আজিৰ দিনটোত মূলতঃ মাৰুতি চুজুকি টাটা মটৰ্ছ হিণ্ডালকো টাইটান টাটা ষ্টীলৰ শ্বেয়াৰৰ পতন ঘটাৰ বিপৰীতে এপ'লো হাস্পতাল ছানফাৰ্মাৰ শ্বেয়াৰৰ উত্থান ঘটিছে এইখিনি জনাইছো গুৰুত্বপূৰ্ণ খবৰ ভাৰতীয় শ্বেয়াৰ বজাৰত অভিলেখ সংখ্যক পতন হৈছে সোমবাৰে শ্বেয়াৰ বজাৰৰ সূচাংক আৰম্ভ হৈছে দীঘলীয়া ৰঙা কেন্দলেৰে অভিলেখ গঢ়ি নিৰ্বাচনৰ ফলাফল ঘোষণাত দিনটোতকৈও হ্ৰাস পাইছে ভাৰতীয় শ্বেয়াৰ বজাৰৰ সূচাংক আমি পুনৰ জনাইছোঁ বম্বে ষ্টক এক্সেঞ্জৰ সূচাংক ছেঞ্চেক্স ছাব্বিছশ পইণ্টৰো অধিক পতনেৰে অভিলেখ সৃষ্টি হৈছে একেদৰে দুই জুলাইৰ পাছত সৰ্বাধিক পতন ঘটি নিফটি চৌব্বিছ হাজাৰৰ ঘৰৰ তললৈ নামিছে তেইছ হাজাৰ নশৰ ঘৰত উঠা নমা কৰিছে নিফটিৰ সূচাংকই একে সময়তেই ভাৰতীয় টকাৰ মূল্যও আমেৰিকান ডলাৰৰ তুলনাত সৰ্বকালৰ ন্যূনতম তিৰাশী দশমিক আঠলৈ হ্ৰাস পাইছে বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতনৰ আশংকাতে ভাৰতীয় শ্বেয়াৰ বজাৰৰো পতন ঘটিছে মূলতঃ আমেৰিকাৰ অৰ্থনীতিৰ পতনৰ আশংকাতে বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতন ঘটিছে আমেৰিকাত নিয়োগৰ সুযোগ হ্ৰাস তথা নিবনুৱাৰ সংখ্যা চাৰি দশমিক তিনি শতাংশ বৃদ্ধিয়ে আমেৰিকাৰ অৰ্থনীতিলৈ নেতিবাচক প্ৰভাৱ আনিছে আৰু যাৰ প্ৰভাৱ সমগ্ৰ বিশ্বৰ শ্বেয়াৰ বজাৰতে পৰিছে একে সময়তে মধ্যপ্ৰাশ্যত সৃষ্টি হোৱা ভূ ৰাজনৈতিক অস্থিৰতায়ো শ্বেয়াৰ বজাৰৰ সূচাংশত প্ৰভাৱ পেলাইছে ইপিনে জাপানৰ শ্বেয়াৰ বজাৰৰ পতনেও ভাৰতৰ শ্বেয়াৰ বজাৰৰ পতনৰ অন্যতম কাৰণ হিচাপে চিহ্নিত হৈছে জাপানৰ শ্বেয়াৰ বজাৰ নিকেই সোমবাৰৰ পুৱা চাৰি শতাংশ পতনেৰে আৰম্ভ হয় নে ভাৰতীয় বজাৰতো আৰম্ভণিতেই নেতিবাচক প্ৰভাৱ পেলায় একেদৰে ভাৰতীয় শ্বেয়াৰ বজাৰত অভাৰ ভেলিউ হৈ থকা প্ৰতিৰক্ষা ৰেলৱে ছেক্টৰৰ বিভিন্ন শ্বেয়াৰৰো এতিয়া চেলিং প্ৰেছাৰ আহিছে মূলতঃ ভাৰতীয় বজাৰত প্ৰভুত্ব খটোৱা মিড কেপ আৰু স্মল কেপ উদ্যোগেও আজিৰ বজাৰত নেতিবাচক প্ৰভাৱ পেলাইছে ভাৰতীয় বজাৰত আজিৰ দিনটোত মূলতঃ মাৰুতি চুজুকী টা ষ্টীলৰ এপ'লো হাস্পতালে Recently hiked the interest rate, which is the higher than expected. And the Japan market uh, has seen the faster decline post-the-COVID. Uh, so the clearly the weakness is visible across the board. We have noticed that CBI weeks at US has spiked by around 25%. And on Friday, the India weeks also spiked by 10% at 14 level. So, due to the weakness in the global market, we believe that Indian market may open negative. The nifty index could open down by more than 250, 300 points. But we need to keep in mind that global headwinds. May gain the pace, but overall strength of the Indian market could continue to remain bullish. So, selective sector could see some weakness, but overall, I believe that 24,000, which is the major support which made the low near a key event day, could provide the major support to the Indian market. So, I believe that some weakness could be there, but 24,000 could act as a major support for the Indian market to hold this global weakness as of now. We advise that don't um, miss the opportunity. We believe that every small decline is the a buying opportunity volatility is the part of the market and we need to utilize that but also we suggest that some sector rotations need to keep in mind we believe that due to the global weakness selective it metal counters may see some weakness but consumptions uh, could be on focus so selective fmcc pharma and oil marketing company could be on radar so i suggest traders and investors to accumulate some pharma শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত লোককল্যাণ দিৱস লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ চৌসত্তৰ সংখ্যক পুণ্য তিথি উপলক্ষে ৰাজ্য চৰকাৰৰ লোক কল্যাণ দিৱস পালন লোককল্যাণ দিৱসত নিৰ্বাচিত কেইবাগৰাকীও কৰ্মচাৰীক কৰ্মশ্ৰী সন্মান আৰু লোকসেৱা পুৰস্কাৰ প্ৰদান কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ভিন্ন ক্ষেত্ৰত দেখুওৱা পাৰদৰ্শিতাৰ বাবে এই বঁটা প্ৰদান কৰা হয় ৰাজ্যিক আৰু জিলাভিত্তিক দুটা শিতানত প্ৰদান কৰা হয় বঁটা লোক কল্যাণ দিৱসত উপস্থিত থাকে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ যোগেন মহন নন্দিতা গাৰ্লোছা ৰঞ্জিত দাস ডি জি পি জি পি সিং আৰু গোপীনাথ বৰদলৈৰ পুত্ৰ বলিন বৰদলৈ অসমৰ ৰূপকাৰ ভাৰতৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈ আজি চৌসত্তৰ সংখ্যক পুণ্য তিথি আজিৰ এই পবিত্ৰ দিনটোত মই অসমবাসী ৰাইজৰ হৈ এইগৰাকী মহান যোগনায়কক আমাৰ গভীৰ শ্ৰদ্ধা নিবেদন কৰিছো দুহেজাৰ বাইছ বৰ্ষত আমি আৰম্ভ কৰা এই বঁটাই প্ৰথম বছৰ দহগৰাকী কৰ্মচাৰীক আমি ৰাজ্যিক বঁটা আৰু ঊনানব্বৈ গৰাকী কৰ্মচাৰীক আমি জিলা পৰ্যায়ত লোকসেৱা বঁটা প্ৰদান কৰিছিলোঁ দুহেজাৰ তেইছ চনত আমি পয়সত্তৰগৰাকী চৰকাৰী কৰ্মচাৰীক আমি লোকসেৱা বঁটা প্ৰদান কৰিছিলোঁ এই বছৰ আমি ৰাজ্যিক পৰ্যায়ত দহগৰাকী আৰু জিলা পৰ্যায়ত সাতত্ৰিশগৰাকী লোকক আমি লোকসেৱা পুৰস্কাৰেৰে সন্মানিত কৰিছোঁ এই লোকসেৱা পুৰস্কাৰৰ বাবে এটা অতি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হয় আৰু শেষত বিভিন্ন অসম আৰক্ষী আৰু ভাৰত চৰকাৰৰ বিশেষ এজেঞ্চিসমূহৰ দ্বাৰা তেওঁলোকৰ কৰ্ম সংস্কৃতি বিশেষকৈ ইণ্টিগ্ৰিটিৰ ওপৰত আমি এটা বেকগ্ৰাউণ্ড চেক কৰাৰ পিছতহে এই বঁটা আমি আগবঢ়াওঁ ফলত এই বঁটা যিসকলে লাভ কৰে স্বাভাৱিকতে তেওঁলোকে পৰীক্ষাৰ এটা কসতিশীলত উত্তীৰ্ণ হৈ এই বঁটা লাভ কৰাৰ বাবে যোগ্যতা অৰ্জন কৰে স্বাভাৱিকতে এই বঁটা লাভ কৰা প্ৰতিজন কৰ্মচাৰী আমাৰ বাবে এক আদৰ্শৰ স্বৰূপ আৰু তেখেতসকলক আজি ভাৰতৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈ পুণ্য তিথিত আমি তেখেতসকলক সন্মান জনাবলৈ পাই সঁচাকৈয়ে গৌৰৱ অনুভৱ কৰিছোঁ বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাক গ্ৰেপ্তাৰ প্ৰায় চাৰি ঘণ্টা সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা হয় ৰকিবুল হুদাক আজি আদালতত হাজিৰ কৰা হয় ৰকিবুলক দেওবাৰে কলিয়াবৰৰ উলুৱনি আৰক্ষী থানাত আম্মসমৰ্পণ কৰিছিল বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাই তেলছুৰী গেঙৰ সৈতে নাম সাঙুৰ খাইছিল ৰকিবুলৰ গুৱাহাটীৰ ৰূপহীত তেলছুৰী চক্ৰটোৰ বিৰুদ্ধে অভিযান চলাই আছিল আৰক্ষীয়ে শনিবাৰে এই ঘটনাৰ সৈতে জড়িত পাঁচজনক গ্ৰেপ্তাৰ কৰিছিল কলিয়াবৰ আৰক্ষীয়ে হয় আমি এটা পোছ করে আছো ইনভেস্টিগেশন চলি আছে এতিয়া আমি গ্রেপ্তার করছো কোর্ট প্রডিউস করি তারপর পরবর্তী সময় আপনার জমিয়েছে এভিডেন্স আমার আছে আপনাদের গমেই পাইছে আর সেইখানে এটা আমি পোছ করল আর যা আমি এভিডেন্স পাইছো কোর্টত প্রডিউস করলাম জড়িত হয়ে আছে নাকি এটাই কোবা গ্রেপ্তার করা হয়েছে উপ নিৰ্বাচনৰ বতাহে গৰম কৰি ৰাখিছে বিহালী সমষ্টি শাসকীয় বিজেপিৰ সমান্তৰালকৈ কংগ্ৰেছ দল উঠি পৰি লাগিছে বিহালী সমষ্টিত ইতিমধ্যে বিহালীত বিজেপি আৰু বিৰোধী ঐক্যৰ তৎপৰ হোৱা পৰিলক্ষিত হৈছে বিৰোধী ঐক্যৰ প্ৰাৰ্থী কোন হ'ব সেয়া এতিয়াও নিৰ্ধাৰণ হোৱা নাই দলৰ সলনি উপযুক্ত প্ৰাৰ্থী চাইহে সিদ্ধান্ত ল'ব বুলি কোৱাৰ পাছত বিজেপিত আৰম্ভ হৈছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক খোৱা কামোৰা প্ৰাৰ্থিত্বক লৈ বিহালী বিজেপিত চলি আছে শীতল যুদ্ধ সমষ্টিটোত প্ৰাক্তন সাংসদ তথা একালৰ বিহালীৰ বিধায়ক পল্লৱ লোচনে চলাই আছে জনসম্পৰ্ক অভিযান একেদৰে বিজেপিৰে আন এজন নেতা জয়ন্ত বৰায়ো আৰম্ভ কৰিছে আশীৰ্বাদ যাত্ৰা বিহালী সমষ্টিৰ বিভিন্ন বুথসমূহলৈ গৈ ৰাইজৰ সৈতে মত বিনিময় কৰিছে জয়ন্ত বৰাই বিজেপি দলতে প্ৰাৰ্থিত্বক লৈ আৰম্ভ হৈছে বিসম্বাদ ইফালে বিহালীৰ প্ৰাক্তন বিধায়ক তথা বৰ্তমানৰ সাংসদ ৰঞ্জিত দত্তইও প্ৰাৰ্থিত্বৰ যুঁজখনত বিশেষ ভূমিকা গ্ৰহণ কৰাৰ খবৰ পোৱা হৈছে ৰঞ্জিত দত্তই পল্লৱ লোচন দাসৰ পৰিৱৰ্তে জয়ন্ত বৰাকহে সমৰ্থন কৰা বুলি চৰ্চা চলিছে সমষ্টিটোত

যাতে উপ নিৰ্বাচনত বিপুল ভোটত জয়যুক্ত হওঁ তাৰ কাৰণে আমাৰ সকলোৱে ভাৰতীয় জনতা পাৰ্টীৰ হৈ আমি প্ৰচাৰ চলাই আছোঁ আৰু আমি আশাবাদী যে আমি বিপুল ভোটত জয়যুক্ত হ'ম আৰু যিহেতু আপুনি ক'লে যে টিকেট সংক্ৰান্তীয় কথাবোৰ যে এইটোতো আমাৰ আমি সকলোৱে আমাৰ যিমান কেইজন ভাৰতীয় জনতা পাৰ্টীৰ হৈ আমি প্ৰচাৰ কৰি আছো সকলোৱে আমি সন্মানীয় মুখ্যমন্ত্ৰী মহোদয় আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৃন্দলৈ আমি মানে চাই আছোঁ

আৰু দলে যাকে টিকেট দিয়ে তেওঁ ইলে খেলিব সেইটো নিশ্চিত হয় দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছ দলেও আচলতে নিৰ্বাচনী প্ৰচাৰৰ কাৰণে বা তেওঁলোকৰ ভেটি সবল কৰাৰ বাবে উঠি পৰি লাগিছে ইতিমধ্যে তেওঁলোকে সভা সমিতিত তেওঁলোকেও আয়োজন কৰিছে তেওঁলোকৰ যি প্ৰভাৰী আছে তেওঁলোকো আহিছে ত' গতিকতে কংগ্ৰেছক একেবাৰে দুৰ্বল বুলি ভাবিব পাৰি নেকি বিহালী নহয় নিজৰ নিজৰ দলৰ প্ৰচাৰ কৰাটো চবৰে এটা নৈতিক অধিকাৰ আছে এইটো কৰিবই আৰু দুমাহৰ আগতে ইলেকশ্যন হৈ গৈছে আমাৰ ইয়াত গতিকে কোন কিমান শক্তিশালী কোন কিমান কাৰ কিমান কম সেইটো আৰু রাইজে জানে বা সেইটো জল জল পট আছে গতিকে কোন শক্তিশালী কোন দুর্বল সেই কথাষাৰ মানে মই নকলোঁ চাগে রাইজে কম বুজি পাওঁ জয়ন্ত বৰে যেনেকৈ টিকেট বিচাৰিছে পল্লৱ লোচন দাসও বিচাৰিছে বা দিগন্ত ঘাটৰ নামো উল্লেখ হৈছে তেওঁলোকেও হয়তো পাব পাৰে হয়তো দিগন্ত ঘাটতো যদিও পায় আমাৰ পল্লৱ লোচন দাসৰ কাৰণ কোনো বেয়া নহয় আমাৰ কাৰণ কোনো বেয়া নহয় যদি দিগন্ত ঘাটওয়াল যদি পায় টিকট তেতিয়া আমার জয়ন্ত বড়া ডাঙরিয়া তেও সাপোর্ট করব আর আমার জয়ন্ত বড়া ডাঙরিয়া টিকট পায় দিগন্ত ঘাটওয়াল তেও সাপোর্ট করব গতি আমার দুইটার মিলা মিলি আছে শিবসাগরের মুখ্য ডাকঘর নৈশ চকিদারক হত্যা ডাকঘৰৰ ভিতৰতে বুদ্ধেশ্বৰ গগৈক চুৰিকা ঘাট দুৰ্বৃত্তৰ চকীদাৰজনৰ বুকুৱাৰ মূৰত চুৰিকা ঘাট দুৰ্বৃত্তৰ বিগত ছয় বছৰ ধৰি শিৱসাগৰ ডাকঘৰত কৰ্মৰত আছিল বুদ্ধেশ্বৰ গগৈ মৃত বুদ্ধেশ্বৰ গগৈৰ ঘৰ শিৱসাগৰৰ ভটিয়াপাৰত ঘটনাক লৈ অঞ্চলটোত তীৱ চাঞ্চল্য বুদ্ধেশ্বৰ গগৈৰ হত্যাৰ উচিত তদন্তৰ দাবী ডাকঘৰৰ কৰ্মচাৰীৰ পৰা আমাৰ গগৈৰ বিশেষ প্ৰতিবেদন আগবঢ়াইছো শিৱসাগৰৰ হয় শিৱসাগৰৰ মুখ্য যি ডাকঘৰ আছে শিৱসাগৰ বৰপুখুৰী পাৰত সেই সেই ডাকঘৰৰ ভিতৰত আচলতে আজি এগৰাকী চকীদাৰৰ ৰহস্যজনকভাৱে মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে ইতিমধ্যেই আৰক্ষী আহি উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে তেখেতক কোনোৱে আচলতে মাৰপিট কৰাৰ সন্দেহ কৰা হৈছে যিহেতু তেখেতৰ শৰীৰৰ বিভিন্ন অংশত মৃতদেহত আঘাতপ্ৰাপ্ত হোৱা চিন আছে ইয়াত তেওঁলোকৰ পৰিয়ালৰ ব্যক্তি আছে আত্মীয় স্বজন আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম ইয়াক কোন হয় যিগৰাকী ইয়াত মৃতদেহ বৰ্তমান পৰি আছে দাগৰ ভিতৰত কোন হয় তেখেত মহ খোলালি হৈছে খোলালি হৈছে খোলালে কেনেকৈ কি ধৰণৰ খবৰ পাইছে এনেধৰণে ৰাতিপুৱা আমি গম পাইছোঁ যে চাৰে সাতটা বজাত যে তেওঁ গা ভাল নাই ককায়েকে ফোন কৈছিলে মানে কৈ পিনি কৈছে তেওঁ ঘৰলৈ লৈ আহি সেনেকৈ বুলি কৈছিলে তাৰপৰা আমি উপস্থিত আহি দেখিছোঁ যে তেজ ওলাই থকা দেখিছোঁ ক'ৰ পৰা মানে মেথাৰ পৰা বেকত তাৰপৰা জিভাখন ওলাই আছে আৰু বিশেষ দেখিছোঁ আৰু বিশেষ আৰু বেলেগকৈ দেখা নাই ইয়াৰ কোনোবাই প্ৰাণ ল'ব পাৰে নেকি তেনেহেতো আমাৰ সন্দেহ হৈছেহে মানে সেইটো সন্দেহজনক হয় কালি আপোনাৰ সৈতে আছিলে নেকি তেখেত কালি মোৰ ঘৰত ভাত পানী খাই ভাত খাবলৈ আহিছিলে চাৰে আঠমান বজাত ভাত পানী খাই পিনি মোৰ ঘৰৰ পৰা ডিউটি কৰিবলৈ আহিছিলে সিমানেই জানো তাৰপিছত ডিউটি কৰা অৱস্থাত আৰু ইয়াততো আহিবৰ কোনো প্ৰয়োজন নাই মোৰ হয় ইয়াতে আৰক্ষী আছে সেই উচ্চপদস্থ আৰক্ষী আছে দাদা অকণমান জানিব বিচাৰিম ইয়াক কি বুলি সন্দেহ কৰা হৈছে যিহেতু আঘাতৰো চিন আছে আমি That is one part of the what uh, we have decided. Second, we all know that in, uh, in various parts of Assam, because of the demographic changes, original communities like Siddha tribe, Siddha caste, post they are becoming minority. এণ্ড দেয়াৰ প্ৰটি ইজ অলপ পাৰ্চেজ থ্ৰো এ ডিপ্লিং ভেৰিয়োপিছ মেন ইফন এ পাৰ্টিকুলজ ইৰাই এ ভিজ অফ এ ডিফৰ কমিটি এণ্ড দেন ইউ ষ্টাৰ্ট কুটিং প্ৰেছৰ অন দ ভিজ বিচ ইজ ইন দ মাৰ্জিন পইণ্ট ওফ টাইম বিলেজে আৰয়াৰ টু থ্ৰী ডেজ বেক আই ৱাজ ইন ঝাৰখণ্ড আই হেভ চিন ইন পাকুৰ ডিষ্ট্ৰিক হাও ফাৰ্ষ্ট ইউ পাৰ্চেজ ওৱান ফ্লক ছেকেণ্ড ফ্লৰ থাৰ্ড ফ্ল দেন ইউ ছাৰাাউণ্ডেড দ ভিলেজ এণ্ড দ ভিজাৰ হেজ নো আদাৰ অপশ্যন বাট টু ডিছপজ অফ দে লেণ্ড হেণ্ড ট্ৰান্সলোকে দেয়াৰ ৰেচিডেন্স

চিডুল কাষ্ট উইল চেল দেয়াৰ লি টু চিডিউল কাষ্ট এণ্ড অ'বী উইল চেল দেয়াৰ লু অ'বী ইন দনডিভাইডেড গোৱালপাৰা ডিষ্ট্ৰিক্ট ৱে ডেমগ্ৰাফিক ইনভেঞ্চ ইনভেঞ্চ ইজ নাউট এট দ পিক সো দে আেৰিয়ে আদাৰ এশন ৱী আৰ টু টেক ইন নেক্সট টু ইয় We have promised those in our manifesto and now we are going to implement those manifesto. We will work against land jihad, we will walk against land jihad. So, uh, the land transfer uh, between two uh, religions, uh, people of two when, religions? When there is a land transfer in two religions, there is a two angle. That whether land selling voluntarily? voluntary, or the land sale has been triggered by some extraneous circumstances. so these land sales are very, very sensitive. so these land sales will be allowed. we are not prohibiting the land sales, but these land sales will be allowed only after taking approval from the government. it will not be done at the district commissioner level. it will be done, it will be allowed only at the level of the government. চ' ডেট এছ ওপি নোটিফিকেশ্যন উইল অলছো উই আৰমুল অল ডিষ্ট্ৰিক্ট ইউল চি ই থ্ৰী মন্থল অল ডিষ্ট্ৰিক্ট অন ইম্লিমেণ্টেশ্যন অনল পলিচি উইল বিনুছি উই আণ্ডাৰষ্টেণ্ড গৱৰ্মেণ্ট এম্প্লয়মেণ্ট এট্ৰা মোৰ পাৰ্টিকুলাৰলি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ দিছ ইজ এ এস্পাইৰেশ্যন অফ দ লোকেলি এণ্ড ইফ দি যোজ নট গোজ টু দে এণ্ড গোজ সম হু ইজ নট দে ইন দ ষ্টেট ডেফিনেটলি ক্ৰিট লট হাৰ্ড বাৰ্ক বাট এট দেইম টাইম ৱী অলছ অৱেৰ অফ দ ফেক্ট ডেট আছাম হেজ এ মল্টিকালচৰ সোচাইটি মল্টিএথেনিক সোচাইটি সো আ ড'মিছাইল পলিচি বি ইক্লুছিভ which will include the ethnic and cultural requirement of every community who resides in assam. The, the parliament is also planning to bring the work of the such property. as of now, uh, i have not seen the draft. i have not seen the amendment. Bin. only i know that uh, work of bill will be amended. that is what in media. and if it is true, then it is a long-standing requirement. and i think that reform will uh, give lot of justice to the Muslim movement. And I think that this is one step uh, which should be considered uh, for giving justice to the Muslim movement and also it will ensure that the work of poverty goes to whom it should go. Thank you. পৰা সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰোধী মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল আমেৰিকাৰ লগতে গ্ৰেট ৱিটেইন ভাৰত আৰু ফ্ৰান্সৰ নাগৰিককো লেবানত ত্যাগ কৰিবলৈ জনাইছে আহ্বান অলিম্পিক হকীৰ ছেমি ফাইনেলত ভাৰত ভাবে দ্বিতীয়খন অলিম্পিকর সেমি ফাইনালত ভারত বনাম এখার ভারতের দহ হকি খেলোয়ে দেখাই দিলে বিরক্ত টস টস গ্রেট ব্রিটে সপন রাষ্ট্রীয় খেলত পুনের এবার জিলিকি সেমিত প্রবেশ টিম ইন্ডিয়ার কিন্তু নিল এই যাত্রা মসৃণ গ্রেট ব্রিটে দিছিল প্রতিটি খোঁজতে প্রত্যাহ্বান এক এক গোলেরে অমীমাংসিত খেলৰ মূল সময় ভারতের হয়ে নির্ধারিত সময় গোল করে অধিনায়ক হরমন প্রীতি সতেরো মিনিট ফাউল অভিযোগ খেলপথার এরবলগা হয়েছিল অমিত রোহিদাসে অগ্নিগৰ্ভ বাংলাদেশত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষী শাসকীয় দলৰ কৰ্মী আৰু প্ৰতিবাদী জনতাৰ সংঘাতত সাতান্নব্বৈগৰাকীৰো অধিক লোকৰ মৃত্যু হৈছে ঢাকাত দেওবাৰে সাধাৰণ জনতাৰ প্ৰতিবাদত আহত হৈছে চৈধ্যগৰাকী আৰক্ষী দেশখনত চৰকাৰী চাকৰি ৰাসন সংৰক্ষণ ব্যৱস্থাৰ বিৰুদ্ধে জনতাই তীৱ প্ৰতিবাদ সাব্যস্ত কৰি আহিছিল প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ পদত্যাগৰ দাবীৰে বাংলাদেশৰ শিক্ষাৰ্থী সমাজে ৰাজপথত ধাৰাবাহিক প্ৰতিবাদ কৰি আহিছে দেওবাৰে বাংলাদেশৰ ৰাজধানী ঢাকাত শিক্ষাৰ্থীসকলে সাব্যস্ত কৰা প্ৰতিবাদে হিংসাত্মক ৰূপ ধাৰণ কৰে প্ৰতিবাদকাৰী আৰু শিক্ষাৰ্থীৰ মাজত আৰু আৰক্ষীৰ মাজত হোৱা সংঘাতৰ ফলত সাতান্নব্বৈ জন লোকৰ মৃত্যু হয় ব বহুকেইজন প্ৰতিবাদকাৰী এতিয়াও সন্ধানহীন হৈ আছে দেশখনৰ চৰকাৰী চাকৰিত মুক্তিযোদ্ধাৰ পৰিয়ালৰ বাবে ত্ৰিছ শতাংশ আসন সংৰক্ষণৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু তাৰে বিৰোধিতাৰে লাখ লাখ শিক্ষাৰ্থী আৰু শিক্ষকে প্ৰতিবাদ সাব্যস্ত কৰিছিল পৰৱৰ্তী সময়ত একৈছ জুলাইত চৰকাৰী চাকৰিত উচ্চ ন্যায়ালয়ে ত্ৰিছ শতাংশৰ পৰা পাঁচ শতাংশলৈ হ্ৰাস কৰিছিল সংৰক্ষণ ধাৰণা কৰা হৈছিল উচ্চ ন্যায়ালয়ৰ ৰায়ৰ পাছতে প্ৰতিবাদে স্তীমিত হ'ব প্ৰতিবাদ সাম কাটিব কিন্তু সেই প্ৰতিবাদ এতিয়া লাহে লাহে অন্য দিশে গতি কৰিছে প্ৰতিবাদত নামিছে বিৰোধী দলসমূহকে ধৰি সাধাৰণ জনতাও ইতিমধ্যে বাংলাদেশৰ পৰিস্থিতি ক্ৰমাৎ ভয়ংকৰৰ দিশে গতি কৰিছে দেশখনত থকা প্ৰৱাসী ছাত্ৰসকলে বাংলাদেশ এৰি নিজ দেশলৈ উভতি গৈছে প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই কঠোৰ হাতেৰে বিদ্ৰোহ দমনৰ নিৰ্দেশ দিয়াৰ পাছতে দেশখনৰ সামৰিক বাহিনী আৰু আৰক্ষী প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰিছে যাৰ বাবে পৰিস্থিতি আৰু অধিক ভয়ংকৰ হৈছে প্ৰতিবাদৰ জুই ঢাকাৰ পৰা লাহে লাহে প্ৰায়বোৰ চহৰতে বিয়পি পৰিছে দেওবাৰে আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত হোৱা প্ৰতিবাদত কেইবাশ লোক আহত হৈছে আৰক্ষীয়ে প্ৰতিবাদকাৰীলৈ লক্ষ্য কৰি কন্দোৱা গেছ ষ্টোন গ্ৰেনেড নিক্ষেপ কৰিছিল দেওবাৰে এনে পৰিস্থিতিত দেশখনত সন্ধিয়া ছয় বজাৰ পৰা অনিৰ্দিষ্ট কাললৈ সান্ধ্য আইন জাৰি কৰা হৈছে ইফালে বাংলাদেশৰ প্ৰতিবাদী ক্ৰমে ভাৰত বিদ্বেষী ৰূপ ধাৰণ কৰিছে ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰখনৰ ৰাজনীতিত হস্তক্ষেপ কৰাৰ অভিযোগ উখাপন কৰি একাংশ বিৰোধী ৰাজনৈতিক দলে ইণ্ডিয়া আউট শ্লোগানেৰে আন্দোলনকাৰীক উদগনি যোগাইছে জানুৱাৰীত হোৱা বাংলাদেশৰ নিৰ্বাচনৰ পাছতে বিৰোধী দলৰ নেতাই ইণ্ডিয়া আউট শীৰ্ষক এক অভিযান আৰম্ভ কৰিছিল তেওঁলোকৰ দাবী ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰখনৰ গণতান্ত্ৰিক ভাৱধাৰাক নিজৰ স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰি আহিছে আৰু বিতৰ্কিত নেত্ৰী শ্বেইখ হাছিনাক প্ৰধানমন্ত্ৰী হিচাপে থকাৰ বাবে সমৰ্থন আগবঢ়াই আহিছে এই অভিযোগেৰে একাংশ বিৰোধী দলৰ নেতাই ইণ্ডিয়া আউট অভিযান আৰম্ভ কৰিছিল ইফালে বাংলাদেশত বৰ্তমান চলি থকা কোটা সংৰক্ষণ প্ৰতিবাদক অন্য দিশেৰে নিয়াৰ চেষ্টা চলাইছে বাংলাদেশৰ একাংশ দল বুদ্ধিজীৱীয়ে দেশখনত ভাৰত বিৰোধী ধাৰণা প্ৰসাৰ কৰাই নহয় হিন্দু বিৰোধী এটা ধাৰণাও সিঁচি দিয়া হৈছে এই আন্দোলনৰ জৰিয়তে শেহতীয়াকৈ ছাত্ৰ আন্দোলনটোৱে ভাৰত বিৰোধী ঢৌৰ দিশে আগবঢ়োৱাৰ খবৰ পোৱা হৈছে উল্লেখযোগ্য যে চতুৰ্থবাৰৰ বাবে বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ আসনত বহা শ্বেইখ হাছিনাক বিৰোধিতা কৰি আহিছে বাংলাদেশৰ একাংশ দল সংগঠন নাগৰিকে অসৎ পন্থা অৱলম্বন কৰি শ্বেখ হাছিনাৰ আৱামী লীগে তিনি চতুৰ্থাশ আসন দখল কৰিছিল নিৰ্বাচনত নিৰ্বাচনৰ পূৰ্বে শ্বেখ হাছিনা চৰকাৰে বাংলাদেশৰ মূল বিৰোধী দলৰ প্ৰায়বোৰ শীৰ্ষ নেতাকে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিছিল পঁচিছ হাজাৰৰো অধিক ৰাজনৈতিক নেতাকৰ্মীক বন্দী কৰিছিল শ্বেখ হাছিনা চৰকাৰে একাংশ প্ৰবাসী বাংলাদেশী নাগৰিকে ভাৰতৰ সামগ্ৰী ব্যৱহাৰ নকৰিবলৈও ছ'চিয়েল মিডিয়াযোগে আহান জনোৱা দেখা গৈছিল বাংলাদেশের আভ্যন্তরীণ বিষয়ত ভারতে হস্তক্ষেপ করারও গুরুতর অভিযোগ উত্থাপন করেছিল দেশখনের একাংশ রাজনৈতিক বিশ্লেষকে শেখ হাসিনা ক্ষমতা থাকি ভারতে সহায় করে অহার অভিযোগ আনিছিল দু হাজার চৈধ আর দু হাজার ওঠার সনের নির্বাচন শেখ হাসিনার লীগে ব্যাপক রিগিংয় আশ্রয় লওয়ার অভিযোগ উত্থাপন আহিছে ভারতে কূটনৈতিক আর ভূ রাজনৈতিক লাভালাভর বাংলাদেশের আভ্যন্তৰত হস্তক্ষেপর অভিযোগ উত্থাপন করে এই প্রতিবাদ এনেদরে তীব্রতর হয়েছে বাংলাদেশত হোৱা অভূতপূৰ্ব পৰিস্থিতিৰ বাবে ভাৰতে জাৰি কৰিছে বিশেষ নিৰ্দেশনা ভাৰতীয় নাগৰিকক বাংলাদেশ ভ্ৰমণৰ পৰা বিৰত থকাৰ পৰামৰ্শ ভাৰত চৰকাৰৰ পৰৱৰ্তী নিৰ্দেশ নোপোৱালৈকে কোনো ভাৰতীয় নাগৰিককে বাংলাদেশলৈ নাযাবলৈ আহান জনাইছে চৰকাৰে উল্লেখযোগ্য যে যোৱা মাহত বাংলাদেশৰ উচ্চ ন্যায়ালয়ে চৰকাৰী চাকৰিত সংৰক্ষণ সম্পৰ্কত নতুনকৈ ৰায়দান কৰিছিল বাংলাদেশৰ মুক্তিযোদ্ধাসকলৰ পৰিয়ালৰ বাবে চৰকাৰী চাকৰিত ত্ৰিশ শতাংশ আসন সংৰক্ষণৰ সপক্ষে পুনৰ ৰায়দান দিছিল উচ্চ ন্যায়ালয়ে আৰু যাৰ বাবে উত্তপ্ত হৈ পৰে পৰিস্থিতি দেশখনৰ ছাত্ৰ সমাজে পূৰ্বৰে পৰা ইয়াৰ বিৰোধিতা কৰি আহিছিল ইফালে বাংলাদেশত অধ্যয়ন কৰি থকা ভাৰতীয় ছাত্ৰসকলে ইতিমধ্যে এৰিছে বাংলাদেশ ছাত্ৰীসকলেও ছাত্রছাত্রী পৰা আঁতৰি গৈছে প্ৰতিবাদৰ বাবে বাংলাদেশত থাকা ভারতীয় লোক ঢাকার ভারতীয় উচ্চায়ুক্তর কাৰ্যালয়ৰ সৈতে যোগাযোগ ৰখাৰ পৰামৰ্শ জৰুৰীকালীন ফোন প্ৰকাশ কৰিছে ভাৰত চৰকাৰে তিনিটা জৰুৰীকালীন ফোন নম্বৰ প্ৰকাশ কৰিছে ভাৰত চৰকাৰে ফোন নম্বৰ কেইটা হল প্লাছ এইট এইট জিৰ ওৱান নাইন ফাইভ এইট থ্ৰী এইট থ্ৰী ছিক্স ছেভেন নাইন আৰু আন এটা ফোন হৈছে প্লাছ এইট এইট জিৰ ওৱান নাইন ফাইভ এইট থ্ৰী এইট থ্রি এইট জিৰ আনটো জৰুৰীকালীন ফোন হৈছে প্লাছ এইট এইট জিৰ ওৱান নাইন থ্ৰী ছেভেন ফৰ জিৰ জিৰ ফাইভ নাইন ওৱান উদীয়মান গায়ক আকাশ নিবিৰ বুঢ়াগোহাঁইক হত্যাৰ অপচেষ্টা নিশা ৰুক্মিণী গাঁৱৰ ভাড়াঘৰৰ ফ্লেটত গায়কজনক হত্যাৰ চেষ্টা আঠ দহজনীয়া গুণ্ডাবাহিনীৰ এটা দলে হত্যাৰ চেষ্টা চলায় আকাশ নিবিৰক গুণ্ডাবাহিনীৰ নেতৃত্বত আছিল নিবিৰ খাউণ্ড নামৰ এজন যুৱক পূৰ্বে ৰুক্মি গাঁৱৰ ভাড়াঘৰটোতে ৰুমেট হিচাপে আছিল দুয়ো ঘৰৰ ভাড়া দিয়াক দুইৰে মাজত প্রায় সৃষ্টি হৈছিল কাজিয়ার আকাশ নিবিড়ক আট বাহিনীয়ে গুন্ডাবাহিনিয় প্ৰহাৰ প্রহার লগতে হত্যাৰ ভাবুকি দিয়ে নিবিড় খাউন্ডে ঘটনাত নিশা ভাড়াঘর আকাশৰ সুতরাং আছিল পিতৃ পিতৃৰ সন্মুখতে আকাশ নিবিড়ক কৰে করে বাহিনীয়ে ইতিমধ্যে দিশপুর আরক্ষীর কাখ চাপিছে আকাশ নিবিড় খবৰৰধাৰা অব্যাহত ৰাখিম দুপৰৰ সংবাদত লৈছো আন এটি বাণিজ্যিক বিৰতে মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে